তই কি চেম্পুটি মুচি গৈছ, মই পানী মাৰি যাওঁ নেকি? মাৰি যাওঁ ন, বাপেৰ মূৰটো কৈছ সঁচাকে, পেণ্টটো টিয়া পেলালে কিনি গ'লি পেণ্টটো গামোচাখন মাৰি থৈছিলো কি কৰিবলৈ মই? হ'ব দে, পেণ্টটো ৰ'দত খুলি দি দে, এতিয়া খুলি দি দে, মাথাটো খুলি মই এইপিনে মাৰি দা পানী, এইপিনে মাৰিম কিন্তু কোনডোখৰত মাৰিম? থাকিলে নি পেণ্টটো পোকালে আকৌ, দেখিছে নে মই কেনেকুৱা কাম কৰো, কাৰোবাৰ ঘৰত কাম বন থাকিলে মাতিব, গাড়ী ধুবলগীয়া থাকিলে চাইকেল ধুই আহিম, চাইকেল ধুবলগীয়া থাকিলে মানুহ ধুই ধৰিম, মানুহ ধুবলগীয়া থাকিলে মজাকে ধুই ধৰিম, মাজি ল একেবাৰে মাজি ল, মাৰি আছো এইটো চাওক, মই যে কৈছিলোঁ ই যে বোৱাৰী মাইকী চাই বুলি, কেয়া চাওক আজি হাতেলিতে ধোৱা পৰিলে, ই আগে আগে বোৱাৰী মাইকী পিছে পিছে ই চাওক চাওক, এই দেখিলেই নহয় আজি আজি পুৰা হাতে লুটে ধোৱা পৰিলে পুৰা একদম, এই ইয়াৰ বোৱাৰী মাইকী আগত ই পিছে পিছে, হা কি হ'ব কি, হা এইটো বয়সত বোৱাৰী মাইকী ধান্দা, দোকানলৈ যাওঁ তই লাহে লাহে, কোন চানি লৈ নি বন্ধুসকল, আমি চানি লনি ল'ৰা ছোৱালী কেইটা আমি এতিয়া ডিছকাশ্যন কৰি আছোঁ, এতিয়া টোটেল কেইটা হ'ল চানি লনি ল'ৰা ছোৱালী, পাঁচটা ওলাইছে টোটেল, চানি লনি ল'ৰা ছোৱালী পাঁচটা ওলাইছে, নিজৰ দুটা তিনিটা বেলেগ, এতিয়া গুগলত তাইৰ ভাগৰ কেইটা, তাইৰ ভাগৰ তাইৰ ভাগৰ দুটা, বাকী তিনিটা বেলেগ, তিনিটা বেলেগ মানে তুলিলো, এই আমি চানি লনি টোটেল এতিয়া ল'ৰা ছোৱালী আমি পাঁচটা পাইছোঁ দেই, পিছত চাৰ্চ কৰি চাম টোটেল কেইটা, অঁ তাত তুলিও লৈছে কেইবাটাও, হেৰি তোমাৰ গাৰ্লফ্ৰেণ্ডৰ বাৰ্থডে আছিলে বুলি শুনিছোঁ মই, গাৰ্লফ্ৰেণ্ড এক্স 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 আছিলে যে, তেতিয়াতে যে কেলৈ ইমান ইমান বেয়া পোৱা হ'লি, ইউ তই বহুত ভাল পাইছিলি দেখোন মই শুনা মতে, নুবুজিলে কৰিম কি হয় নাপাওঁ, এনেই হ'ল কিনো তইতো বহুত ভাল পাইছিলি, এক বছৰ দিনো চলিলে, কি বাৰ্থডে আছে, কিবা এটা খোৱাবি নেকি আজি, কালি পাৰ্টি দিলোৱে, কি খালে আমাৰ, যিমান যে এতিয়া মৰম অকণ আছে মানে আছে, তাৰপৰা মই তাইক কি এতিয়া ভাল পাম নে কিনো, তাইৰ লগত মই কথা পাতিম নে কিনো, অঁ মানে তেহেঁতো থাকি যাব সেইটো মৰম, সেইটো সেইভাগে এৰি দিলি, এইবিলাক আকৌ কি ৱৰ্ল্ড ফেমাছ লভাৰ আছিলে অসমত, প্ৰেম কিনি এতিয়া পাহৰি গৈছে, কাৰণ নাজানো বহুত ভাল পাইছিলে, কি হ'ল সিহঁতৰ মাজত খেলি মেলি মই আজিলৈকে নিজে ধৰিব নোৱাৰিলোঁ বাৰু, একো নাই প্ৰেমত হৈ যায় ন, মই তাৰ বেছি কোনটো হেৰি কাহিনীটো ভাল লাগে, আমি এনেকুৱা আমি কাম বন নাই, আমি চাইনলনি কথা পাতোঁ, মিয়া খালিফা কথা পাতোঁ, আমি তেনেকৈ আড্ডা পিট থাকোঁ মানে, আমাৰ আংমাং কথা এতিয়া পাতিম, জনি চিনছৰ কথা চিনি পোৱা নাই, জনি চিনছ, অঁ চানিলনি গেগটো জনি চিনছ, চানিলনি গেগ জনি চিনছ, মিয়া খালিফা গেগ বুলি কোৱা আৰু, এই মিয়া খালিফা বিয়াই পতা নাই চাগে, সেইটো চাক মোবাইল চাই চাক ক'ত মুটি আছে, সেইটো চাক ক'ৰ পৰা মুটিছে ডাইৰেক্ট, তুমি নামি আহিব নোৱাৰিলা নেকি মুটিবলৈ, পেণ্টটো খুলি খুলি দেখিলোঁ, চাফা কৰিলে ভিডিঅ' কৰি থ'লোঁ, আমি আজি এটা তথ্য গম পাইছোঁ কি, চানিলনি গিয়েক জনি চিনছ, আমাৰ এই বাইদেউ কৈছে, আমাৰ বাইদেউ ইমান এটা জ্ঞান নাই তেওঁ বুলি কৈছে আৰু যথেষ্ট, বহুত পঢ়া আকৌ দেই, মেট্ৰিক পাছ কৰিছে, গেছ মাৰ্ক খাই, কেইটা ছাবজেক্টত গেছ মাৰ্ক খাইছিলি,
তিনটামান হবনে আছে জানো মাক্সি আছে কোবাত কই এটা ওদি যা মাক্সি কা না জানো তিন মেলি আছে তিনটা নহলে তো চাইটা খাটাং ন গেছ মাক এ গুডে কিটা খাই যা এ নহয় ইংলিশ আসামিজ কম্পালসারি নহয় আক আমি একে পানী মাছ না ভুগি গুডে কিটা গেছ মাক খাই পাস কই তো তো কি হবা লেটার পাইছিল বলে মকল দেতা পা ছবি গার্লফ্রেন্ডৰ এক্সৰ বাৰ্থডে বুলি কিবা এটা এনেই নিয়ম এটা কৰ যিমান যি হ'লেও ন ভালটো পাইছিলি ন ভালটোতো তোমাকেই পাম বাট মই চেমিটোহে বেলেগ কেলে তোৰ লগত থকাৰ পিছত কিবা বেলেগৰ লগত আছিলে নি সেইটো এতিয়া তাইৰ ধাৰণা সেইটো তাই তাই বুজি পাব তাই সুধিবি আকৌ তই মোক এনেকুৱা লাগে তোৰ স্বভাৱ চৰিত্ৰত ভাল নহয় ন অকণমান এতিয়া ভুলটো মোৰ ফুকি ভুলটো এটা মোৰ যিহেতু মই তোৰ লগত থাকোঁ দিনটো মই অকণ গম পাওঁ ন তোৰ স্বভাৱ চৰিত্ৰবিলাক কেনেকুৱা মানে যা যা মোৰ ভুল যা তাই মোৰ ভুলৰ কাৰণে মোক এৰি দিলে যা চুলিখিনি কাটিবি কে দেখিবলৈ বেয়া লাগিছে আজি তোক হেয়াৰ ষ্টাইল ছেট কৰি মেলি আজি তোক আজি ভিতৰত ছোৱালী এজনী পটাই দিম তোক মোক ছোৱালী নালাগে মোৰ ছোৱালী যাব মই চুলি যাবৰ কাৰণে থাকিলে ছোৱালী নালাগে ছোৱালী নাচাই নালাগে বোৱাৰী মাইকী চলিব একোৱে নালাগে বোৱাৰী মাইকীও নালাগে মানে কি কৰি মই বৈ ৰাখি বিধৱা চলিব বিধৱা নচলে নালাগে বিধৱা নচলে যদি মই নৰে বিচাই দিবলৈ তোক গাভৰ ছোৱালী নালাগে বিধৱাও নালাগে ছোৱালীয়ে নালাগে আমি দুটা এটা স্কুটি ধুব লৈছোঁ হা স্কুটিখন ধুওঁতে আমি দুটা ভাগ বতৰা কৰি লৈছোঁ আমি কোনো সৰহকৈ এক্সট্ৰা কাম নকৰোঁৱেই পানী দুবাল্টিং আনিছোঁ এবাল্টিং ই আনিছে এবাল্টিং মই আনিছোঁ এতিয়া যে ই চেম্পু মাৰিব পানী মাৰিব লাগিব এনেকুৱা আমি কামত বাগি থওঁ আমি বেলেগ এটা লেভেলত কামত বাগি থওঁ তই মা দেই ধুনীয়াকৈ স্কুটিখন একদম চিকনা কৰি দিবি মই অকণমান মতি আহোঁগৈ নি যাব সিধিব নোৱাৰ ইয়াৰ পৰা মই নুধুমে নহ'লে আহিম নহয় মই মুটিবলৈ যাম অকল মই হাগিবলৈ যাম আহি আছো দে মই শুই থাকিমগৈ আৰু পাছত তই ধুচোন মই আছোঁ নহয় তোৰ ওচৰত মই কি পলাম বুলি আছিলোঁ মই কামলৈ ভয় কৰা মানুহ বুলি মানুহ বুলি ভাবিছিলি মোক তেতিয়াহ'লে তই অকলে ধুম বুলি ক'লি হ'লে দেখোন স্কুটিখন মই কামলৈ ভয় কৰা মানুহ নহয় আকৌ দেই কৰিলোঁ এতিয়া তই ধু মই আহি আছোঁ মই মতি আহিছোঁ দেই পলাই দিওঁ